নমস্কাৰ। তো আহোম ডাইনেষ্টিৰ পৰৱৰ্তী পাৰ্টটোলৈকে সকলোকে স্বাগতম জনাইছোঁ। তো আমি অলৰেডি পঢ়িলোঁ যে আহোম সাম্ৰাজ্য বা আহোম ডাইনেষ্টিটো 1228 চনত আমাৰ চুকাফাই স্থাপন কৰিছিলে, আৰু তাৰপিছত যিখিনি হ'ল, যিখিনি অলৰেডি আমি ডিছকাছ কৰিছোঁ, সেইটো হ'ল যে চুকাফাৰ ফাৰ্ষ্ট তেওঁ 1228 চনত ৰাজ্য স্থাপন কৰিলে। তাৰপিছত তেওঁৰ পুতেক আহিলে চুটেউফা আহিল, তাৰপিছত আহিলে চুবিনফা তেওঁৰ পুতেক। আৰু চুবিনফাৰ পিছত আমি এইখিনি মই আমি অলৰেডি ডিছকাছ কৰিছোঁ, চুখাংফা আহিলে। চুখাংফাৰ পিছত আহিলে তেওঁৰ পুতেক চুখ্ৰাংফা। চুখ্ৰাংফাৰ পিছত আহিলে চুখা মানে চুখাংফাৰ ডাঙৰ পুতেক চুখ্ৰাংফা, তাৰপিছত আহিলে চুটুফা, তাৰপিছত আহিছিলে আমাৰ 4 বছৰৰ কাৰণে অৰাজকতা, তাৰপিছত আহিছিলে তেওঁ খামতি। হয়নে? আমি অলৰেডি এইখিনি ডিছকাছ কৰিছোঁ। তাৰপিছত এইখিনিতে আহিলে আমাৰ মোটামুটি 8টা বছৰৰ কাৰণে অৰাজকতা আহিছিলে। তাৰপিছত আহিছিলে কোন আমাৰ বামুণী কোঁৱৰ আহিছিলে। এইখিনিতে আহিছিলে আমাৰ কোন বামুণী কোঁৱৰ, বামুণী কোঁৱৰ বা চুদাংফা, চুদাংফা হয়, চুদাংফা। চুদাংফাৰ পিছত আহিছিলে আমাৰ চুজাংফা, যিখিনি আমাৰ ইমান এটা ইম্পৰ্টেণ্ট নহয়। চুজাংফাৰ পিছত আহিলে আমাৰ চুফাংফা, চুফাংফা, তাৰপিছত আহিলে এতিয়া আমাৰ চুচেনফা, যিটো আমি আজি পঢ়িম। তো আমি চুদাংফাটো খুব ইম্পৰ্টেণ্ট, এই দুটা আমাৰ এটা ইম্পৰ্টেণ্ট নহয়, তেওঁৰ কামটি আমাৰ ইম্পৰ্টেণ্ট হয়। এই অৰাজকতাখিনিও আমি অলৰেডি ডিছকাছ কৰিছোঁ। এতিয়া আহিব আমাৰ কি চুচেংফা, ঠিক। তো চুচেংফা ৰজা হৈছিলে আমাৰ কেতিয়া, 439-488, তো মোটামুটি 50 বছৰতকৈও বেছি, হয়নে? তো চুচেংফা যেতিয়া ৰজা হৈছিলে, চুচেংফাৰ ইয়াৰ আগৰ ৰজাজন কোন আছিলে, চুচেংফাৰ আগৰ ৰজা আছিলে আমাৰ চুফাংফা, হয়নে? চুফাংফা, হি ৰুলড এ পিৰিয়ড ফৰ 49, ইমান এটা চুচেংফা ইমান ইম্পৰ্টেণ্ট নাই। চাই লওঁ তেওঁৰ ইম্পৰ্টেণ্টখিনি কি আছিলে। দ্য অনলি ট্ৰাভেল উইচ was recorded during his reign was the raid of Tangsu Nagas, মানে তো হাইলাইটার ইয়া Tangsu Nagas, এটো which was dealt with a use of force but not without losses, তো ইমান এটা ইম্পর্টেন্ট নহয়। তো খুব ইম্পর্টেন্ট যে এই সময়ছোৱাতে, এই সুসেনফাৰ সময়তে আমাৰ শংকৰদেৱৰ জন্ম হৈছিলে। ইট ওয়াজ ডিউরিং দ্য রেইন অফ সুসেনফা শংকৰদেৱা দ্য মোস্ট রিভার্ড এন্ড ৰিনোড বৈষ্ণৱা ৰিফৰ্মাৰ ৱাজ বৰ্ণ ইন বৰদোৱা। তো বৰদোৱা সত্ৰ আমাৰ নগাঁৱত আছে, তো তাতে আমাৰ বটদ্ৰৱা বা বৰদোৱা সত্ৰত আমাৰ শংকৰদেৱৰ জন্ম আছিলে। এইটো কিমানৰ আছিলে, 449 হয়। তেওঁৰ বাপেকৰ নাম আছিলে কুসুম্বৰ ভূঞা, তেওঁ এজন ভূঞা লিডাৰ আছিলে, কুসুম্বৰ ভূঞা। তো ভূঞা লিডাৰ এজন, ভূঞা চিফটিয়ান এজন আছিলে। তাৰপিছত আহিলে চুচেনফা, তাৰপিছত আহিলে আমাৰ চুপিনফা। তো ইমান ইম্পৰ্টেণ্ট নহয়, বাট চুহুংমুং ভেৰি ভেৰি ইম্পৰ্টেণ্ট, অ'কে? তো চুহুংমুং আছিলে নেক্সট আমাৰ আটাইতকৈ ইম্পৰ্টেণ্ট। চুহুংমুং মানে চুকাফাৰ নেক্সট যিজন ইম্পৰ্টেণ্ট ৰজা, সেইজনে হ'ল আমাৰ কোন চুহুংমুং। তেওঁ উঠিছিলে এতিয়া 497ৰ পৰা 1539, অ'কে? তো কি ইম্পৰ্টেণ্ট আছিলে দেখা যাওক। He was the most important Ahom king. He was the first Ahom king to adopt Hindu title. Okay, to Hindu মানে আমাৰ হিন্দু উপনাম বা হিন্দু আমাৰ যিটো আমি কওঁ যে স্বৰ্গদেউ বা স্বৰ্গনাৰায়ণ, অ'কে? স্বৰ্গদেউ শব্দটো প্ৰথমবাৰৰ কাৰণে চুহুংমুঙে এডপ্ট কৰিছিলে। লগতে তেওঁ দিহিঙীয়া ৰজা বুলিও কোৱা যায়। কিয় কোৱা যায়? কাৰণ তেওঁ দিহিঙৰ পৰা বকতা নামৰ ঠাই এটুকুৰা আছে, বকতা, বকতা নামৰ এটুকুৰা ঠাইলৈকে তেওঁ চৰাইদেউৰ পৰা ৰাজধানীখন উঠাই আনিছিলে। সেইকাৰণে তেওঁক
দিহিঙীয়া ৰজা বুলিও কোৱা যায়। তো ইমান এটা সেইখিনি এইটো এইটো দিহিঙীয়া ৰজা বুলি জনা যায়, সেইটো বাৰু ইম্পৰ্টেণ্ট হয়, বাট স্বৰ্গদেউ আৰু স্বৰ্গনাৰায়ণ এই দুটা নাম প্ৰথমবাৰৰ কাৰণে কোনজন ৰজাই লৈছিলে, তো সেইটো খুব ইম্পৰ্টেণ্ট, আপোনালোকে কাইলৈ এইটো মনত ৰাখিব। পিছত আমি এম চি কিউ কৰিলে আমি ডিছকাছ কৰিমেই বাৰু এইবিলাক। হি এনেক্স বোথ চুতীয়া এণ্ড কছাৰী কিংডম। অ'কে, তো চুতীয়াসকলৰ লগত লগতো তেওঁৰ যুদ্ধ লাগিছিলে, লগতে তেওঁ কছাৰী কিংডমৰ লগতো যুদ্ধ লাগিছিলে আৰু তেওঁ জয়ো হৈছিলে। অ'কে, চুতীয়া আৰু কছাৰী দুয়োখনৰ লগতে তেওঁ কি হৈছিলে, জয় হৈছিলে। অ'কে, এতিয়া চুতীয়াসকলৰ লগত যেতিয়া যুদ্ধ লাগিছিলে, চুতীয়াসকলৰ লগতে আমাৰ যুদ্ধ হওঁতে চুহুমুঙৰ এগেইনষ্টত আমাৰ কি জনাইছিলে, সতী সাধিনী, আমি নাম জানো সতী সাধিনী। তো সতী সাধিনী আছিলে লাষ্ট চুতীয়া কুইন। অ'কে, তেওঁ মানে নদীত জাঁপ মাৰি মৃত্যুবৰণ কৰিছিলে যেতিয়া আহোমে চুতীয়া কিংডম আক্ৰমণ কৰিছিলে, লগতে চুতীয়াসকলক এফালৰ পৰা হৰুৱাই আহিছিলে। অ'কে, আৰু চুতীয়াসকলৰ ৰাজধানী আছিলে শদিয়াত, চুতীয়াসকলৰ ৰাজধানী আছিলে শদিয়াত। আৰু শদিয়াত যেতিয়া চুতীয়াসকলক হৰুৱাই কিনে তাত যিজন নতুন আহোম নেতা আছিলে, সেই নেতা দিয়া পোষ্ট যিটো নতুন ক্ৰিয়েট কৰিছিলে সেইটোকে কৈছিলে আমাৰ শদিয়া খোৱা গোহাঁই। তো এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন এটা আহে যে শদিয়া খোৱা গোহাঁই এই পোষ্টটো, এই বাপটো, এই পদটো প্ৰথমবাৰৰ কাৰণে কোনে মানে বনাই বনাই কোনে সৃষ্টি কৰিছিলে, সেইটো আছিলে চুহুমুং। অ'কে, অ'কে, ঠিক আছে, তাৰপিছত চাওঁ। অ'কে, তো এইটো আমি অলৰেডি ডিছকাছ কৰিলোঁ, সতী সাধিনী লষ্ট হাৰ লাইফ ইন এ ৱাৰ এগেইনষ্ট চুহুমুং। তো সতী সাধিনী আমাৰ কাৰ এগেইনষ্টত যুদ্ধত নিজৰ প্ৰাণ হেৰুৱাইছিলে, চুহুমুঙৰ এগেইনষ্টত হোৱা যুদ্ধত, অৰ্থাৎ মানে তেওঁ নদীত জাঁপ মাৰি মৰিছিলে কিন্তু চুহুমুঙে আহি কছাৰী কিংডম আক্ৰমণ কৰিলে, চৰি চুতীয়া কিংডম আক্ৰমণ কৰিছিলে। চি ৱাজ দ্য লাষ্ট চুতীয়া কুইন। চুহুমুং এষ্টাব্লিছ এ কছাৰী প্ৰিন্স ডেট চাং। অ'কে, তো কছাৰীসকলৰ লগতো চুতীয়াসকলৰ লগত ইম্পৰ্টেণ্ট হ'ল যে সতী সাধিনী, আৰু কছাৰীসকলৰ লগত যেতিয়া যুদ্ধ লাগিছিলে কছাৰীসকলক হৰুৱাই কিনে কছাৰী প্ৰিন্স এজন আছিলে ডেট চাং বুলি, তো তেওঁক ৰজা পাতিছিলে। অ'কে, পিছত যেনিবা ডেট চাঙে কৰ এই ডেট চাং মানে কি, এইখিনিতে আপুনি এটা কথা মনত ৰাখিব যে এই থাপিতা সঞ্চিতা বুলি যে কয়, তো থাপিতা সঞ্চিতা অৰ্থাৎ কৰতলীয়া ৰজা, ঠিক আছে। তো থাপিতা সঞ্চিতা প্ৰথমবাৰৰ কাৰণে কাৰ সময়ত হৈছিলে, আহোম সাম্ৰাজ্যত, তো চুহুমুঙৰ ৰাজ মানে সময়ত হৈছিলে। অ'কে, আৰু কাক পাতিছিলে, ডেট চাঙক পাতিছিলে, হয়, আৰু ডেট চাঙক ক'ৰ ৰজা পাতিছিলে, কছাৰী কিংডমৰ ৰজা। অ'কে, মনত ৰ'ব, ডি কে ডেট চাং। অ'কে, আৰু কছাৰী কিংডমক চাব, কছাৰী কিংডমত যেতিয়া আছিলে তাতে আহোম লিডাৰজন পাতিছিলে আৰু সেইজন আছিলে আমাৰ কোন, সেইটো পজিশ্যনৰ নাম কি আছিলে, মৰঙী খোৱা গোহাঁই, মৰঙী খোৱা গোহাঁই। আচ্ছা, ইয়াৰ পিছত মই সেইটো পইণ্ট দিছোঁৱেই। অ'কে, দ্য ফাৰ্ষ্ট মুছলিম ইনভেশ্যন অফ দ্য আহোম কিংডম অকাৰ্ড ইন 1527। তো চুহুমুঙৰ সময়তে প্ৰথমবাৰ কাৰণে মুছলিমে আক্ৰমণ কৰিছিলে, বাট সেইটো মানে আহোম সৈন্য জিকিছিলে। তুৰ্বক এ গৌৰ কমাণ্ডাৰ, এই তুৰ্বক আছিলে খুব ইম্পৰ্টেণ্ট এজন আহোম ইনভেডাৰ। এই তুৰ্বকৰ লগতে হোৱা যুদ্ধতে মূলা গাভৰুৱে নিজৰ প্ৰাণ হেৰুৱাইছিলে, মূলা গাভৰু, মূলা গাভৰু, মূলা গাভৰু কাৰ ঘৈণীয়েক আছিলে, ফ্ৰাচেংমুং বৰগোহাঁই, ফ্ৰাচেংমুং বৰগোহাঁই, ফ্ৰাচেংমুং বৰগোহাঁই। আৰু এই ফ্ৰাচেংমুং বৰগোহাঁইকে প্ৰথম প্ৰথম আমাৰ কি পাতিছিলে, শদিয়া খোৱা বৰ গোহাঁই পাতিছিলে, শদিয়া খোৱা গোহাঁই চুহুমুঙে, যিটো পোষ্ট নতুনকৈ ক্ৰিয়েট কৰিছিলে
চুতীয়া কিংডম হৰুৱাই কিনে শদিয়া খোৱা গোহাঁই বুলি। তাতে প্ৰথম প্ৰথম ৰজা কাক পাতিছিলে, কৰটলীয়া ৰজা ফাচেংমুং বৰগোহাঁই। অ'কে, স্পেলিংটো অকণমান চাই ল'ব, এইটো পি এইচ আছে নে এফ আছে এইটো চাই ল'ব। অ'কে জানো, আৰু এই ফাচেংমুঙৰে ৱাইফ আছিলে আপোন মূলা গাভৰু। যেতিয়া তুৰবাকে বেংগলৰ পৰা আহি আমাৰ আহোম কিংডম আক্ৰমণ কৰিছিলে 1532ত, তেতিয়া এই ফাচেংমুং বৰগোহাঁইক হত্যা কৰিছিলে তুৰবাকে। ফলত এই ফাচেংমুঙৰ ৱাইফ মূলা গাভৰুৱে বহুত পৰাক্ৰমেৰে যুদ্ধ কৰিছিলে, হ'ব। আৰু লগত আছিলে কনচেং বৰপাত্ৰগোহাঁই। অ'কে, সেইটো বাৰু আমি অলপ পিছত চাই আছোঁ বাৰু। তো তুৰবকে কাৰ সময়ত, কোনজন ৰজাৰ সময়ত আমাৰ আহোম আক্ৰমণ আহোম সাম্ৰাজ্য আক্ৰমণ কৰিছিলে চুহুংমুঙৰ সময়ত, তুৰবকৰ লগত হোৱা যুদ্ধত কোনজন মহান মহিয়সী নাৰীয়ে মৃত্যুবৰণ কৰিছিলে? মূলা গাভৰু। সেইটো কিমান চনত হৈছিলে? 1532। মূলা গাভৰু মই ইয়াতে লিখি দিছোঁ, মূলা গাভৰু। অ'কে, মূলা গাভৰু ৱাজ মাৰ্টিড ইন বেটল এগেইনষ্ট মুছলিম ইনভেডাৰ ইন দ্য ফাইনেল বেটল ইন 1533 নিয়াৰ ভৰলী ৰিভাৰ। তুৰবাক ৱাজ কিল্ড, তো 1532 চনত তেওঁ আক্ৰমণ কৰিছিলে, এবছৰ যুদ্ধৰ এবছৰৰ পিছত আকৌ তেওঁ মৃত্যুমুখত মাৰি পেলাইছিলে। আৰু তেওঁক মাৰিছিলে কোনে? কনচেং বৰপাত্ৰগোহাঁই। অ'কে, দ্য কেপচাৰ চলজাৰ্ছ, এই গৰিয়া, এই তুৰবকৰ সময়তে যিসকল আক্ৰমণকাৰী আহিছিলে তেওঁলোকতো গৌৰৰ পৰা আহিছিলে। অ'কে, গৌৰ মানে বেংগলৰ পৰা আহিছিলে, গৌৰ হয়। এই গৌৰৰ পৰা আহি তুৰবকৰ লগত আহি অসম যুদ্ধ কৰিবলৈ আহিছিল, কিন্তু মূলা গাভৰুৰ লগতে বিভিন্ন আমাৰ আহোম লিডাৰ লাইক কনচেং বৰপাত্ৰগোহাঁই, তেওঁলোকে আহোম সৈন্যসকলে তুৰবকক খেদি পঠিয়াইছিলে। তুৰবকৰ সৈন্যবাহিনী তুৰবককতো হত্যা কৰিছিলে, বাকীসকলক খেদি পঠিয়াইছিলে। আৰু কিন্তু কিছুমান ৰৈ গৈছিলে, অ'কে, কিছুমান ৰৈ গৈছিলে। এইসকলকে, যিসকলে ৰৈ পিছত আমাৰ অসমতে থাকি অসমীয়া হৈ কিনে থাকিলে, তেওঁলোকক কি বুলি কোৱা হয়? গৰিয়া বুলি কোৱা হয়। তো গৰিয়াসকল কাৰ সময়ত আহিছিলে অসমলৈকে? তো চৌমুঙৰ সময়ত আহিছিলে। কাৰ লগত আহিছিলে? তুৰবকৰ লগত আহিছিলে, ঠিক। আৰু এই তুৰবকৰ লগত অহা গৰিয়াবোৰে কি কৰিছিলে? এই গৰিয়াবোৰে আমাৰ প্ৰথমবাৰৰ কাৰণে, এই যে যুদ্ধ বিগ্ৰহত আমি ব্যৱহাৰ কৰা খাৰ বা বাৰুদ, হয়নে নহয়, এই কামান বা এনেকুৱা ধৰণৰ যিবিলাক টেংক, তো সেনেকুৱা বস্তুবোৰৰ ইউজ কৰিবলৈ এই গৰিয়াবোৰে আমাক শিকাইছিলে। অৰ্থাৎ চুহুমুঙৰ পিছত, চুহুমুঙৰ আগলৈকে যাঠি তৰোৱা এইবিলাকে আছিলে, ধনু চৰু এইবিলাকে আছিলে, কিন্তু খাৰৰ যিটো ব্যৱহাৰ কৰা সেইটো তুৰবকৰ লগত অহা গৰিয়াসকলে আমাৰ পিছত শিকাইছিলে। তাৰ আগতে আমাৰ তাত তেনেকুৱা বস্তু নাছিলে। তো কেনেকৈ বনাব লাগে, তো সেই গৰিয়াসকলৰেই আমাক শিকাইছিলে। তো চুহুমুং এষ্টাব্লিছ টু নিউ আহোম পজিশ্যন, এটা আছিলে আমাৰ বৰপাত্ৰগোহাঁই। তো বৰপাত্ৰগোহাঁইজন প্ৰথম প্ৰথম কোনজন আছিল? যে কনচেং বৰপাত্ৰগোহাঁই। অ'কে, নেক্সট আছিলে আমাৰ শদিয়া খোৱা গোহাঁই, মানে এই পোষ্ট এটা, নতুন পজিশ্যন, মানে পোষ্ট আৰু চাকৰি আৰু, এইটো এটা নতুন নেতা পজিশ্যন। এইটো প্ৰথমটো আছিলে আমাৰ বৰপাত্ৰগোহাঁই, প্ৰথম বৰপাত্ৰগোহাঁই, কনচেং বৰপাত্ৰগোহাঁই, যেনেকৈ বৰগোহাঁই বুঢ়াগোহাঁই, তেনেকৈ বৰপাত্ৰগোহাঁই, কনচেং বৰপাত্ৰগোহাঁই। তাৰপিছত এটা পোষ্ট বনাইছিলে শদিয়া খোৱা গোহাঁই, চুতীয়া সাম্ৰাজ্য অধিকাৰ কৰি। অ'কে, আৰু সেইটো আছিলে শদিয়াত। তো প্ৰথমজন শদিয়া খোৱা গোহাঁই কোন আছিলে? ফাচেংমুং বৰগোহাঁই। অ'কে, তাৰপিছত এটা আছিলে মৰঙী খোৱা গোহাঁই, আৰু এই মৰঙী খোৱা গোহাঁইটো কছাৰী কিংডম। অ'কে, মই ইয়াতে লিখি দিছোঁ বাৰু, তো ইয়াতে কনচেং বৰপাত্ৰগোহাঁই, এইটো আছিলে আমাৰ শদিয়াত পাতিছিলে, আৰু এইটো পাতিছিলে ফাচেংমুং। অ'কে, এইটো এফ এফ নহ'ব, পি এইচ হ'ব, ফাচেংমুং। আৰু মৰঙী খোৱা গোহাঁই আছিলে আমাৰ ডেটচাং, কিছুমানে ডেটচুং বুলি কোৱা হয়। আৰু এইটো আছিলে ৰাপিতা সঞ্জিতা বা কৰটলীয়া ৰজা, ফাচেংমুঙৰ প্ৰথম প্ৰথম শদিয়া খোৱা গোহাঁই পাতিছিলে। আৰু এইটো পাতিছিলে আমাৰ চুতীয়াসকলৰ লগত যুদ্ধত, চুতীয়াসকলক হেৰুৱাই কিনে। আৰু মৰঙী খোৱাটো আছিলে কছাৰী আপোনাৰ। তো চুহুমুং ৱাজ এছাচিনেটেড বাই
এ সার্ভেন্ট ৰতিৰাম সব সুহুমুং হত্যা কৰিছিলে এজন চাকৰে আৰু এই চাকৰজনৰ নাম কি আছিলে ৰতিৰাম আৰু কোৱা যায় যে সুহুমুঙৰ মৃত্যুত তেওঁ পুতেক শুক্লাংগৰো হাত আছিলে অ'কে জানো হওক তো সুহুমুঙে মোটামুটি কিমান বছৰ যুদ্ধ কৰিলে কিমান বছৰ থাকিছিলে মোটামুটি 42 বছৰ 42 ইয়াৰ্ছ তেওঁ শাসন কৰাৰ পিছত অ'কে 42 ইয়াৰ্ছ শাসন কৰিলে আৰু খুব মানে গৌৰৱৰ দিন কাৰণ চুতীয়া কিং আহোম মুছলিম চৰি মুছলিম বা নাগা এইবিলাক সকলোকে হেৰুৱাইছিলে হৰুৱাইছিলে যুদ্ধ আৰু সীমা বহুত বৰহল কৰিছিলে নতুন নতুন পোষ্টো বনাইছিলে যে বৰপাত্ৰ গোহাঁই শদিয়া খোৱা গোহাঁই মৰঙি খোৱা গোহাঁই হয়নে তো মুছলিমে আক্ৰমণ কৰিছিলে নেক্সট আছিলে নেক্সট হ'ল আমাৰ শুক্লেনমুং শুক্লেনমুং আছিলে চুহুমুঙৰ পুতেক চুহুমুঙৰ 5জন পুতেক আছিলে অ'কে প্ৰথমজন আছিলে শুক্লেনমুং দুই নম্বৰজন আছিলে আমাৰ কোন আছিলে চুৰেং তিনি নম্বৰজন আছিলে আমাৰ চুখ্ৰেং তাৰপিছতে আহিলে চুটিং বুলি এজন আছিলে চুটিং আছিলে আৰু আৰু এজন আছিলে বুঢ়া বয়সত ইয়াৰ জন্ম হৈছিলে চুক্ৰাং বুলি হ'ব চুক্লেং মানো আহোম কিংডমে হ'ল নেক্সট তো চুৰেঙৰ কি হ'ল তো চুৰেং আছিলে আমাৰ চুৰেঙৰ পৰা নামটো মনত আহিব চাৰিং তেওঁক চাৰিঙৰ ৰজা পাতিছিলে তেওঁ চাৰিঙৰ ৰজা আছিলে চুক্ৰেং আছিলে টিপামৰ ৰজা তেওঁ আছিলে টিপামৰ ৰজা পাতিছিলে চব কৰতলীয়া বাৰু মেইনজনটো আছিলে এইটো পোষ্ট তাৰপিছতে শ্বুটিঙক পাতিছিলে আমাৰ নামৰূপ নামৰূপৰ ৰজা পাতিছিলে আৰু এই চুক্ৰেঙক পাতিছিলে আমাৰ পৰ্বতীয়া ৰজা বা পৰ্বতীয়া আছিলে আৰু ইয়াৰ পিছতে আমাৰ পৰ্বতীয়া ৰজাৰো এটা ডাইনেষ্টি এটা ষ্টাৰ্ট হয় আহোমসকলৰ অ'কে তো এই 5জন আছিলে চুহুমুঙৰ পুতেক তো চুহুমুঙৰ সময়ত কি আছিলে ইম্পৰ্টেণ্ট ইভেণ্ট চাই লওঁ হি ৱাজ দ্য এল্ডেষ্ট চান অফ চুহুমুং আটাইতকৈ ডাঙৰ পুতেকজন আছিলে চুহু মানে আমাৰ চুহুমুঙৰ তেওঁক গড়গাঁৱৰ ৰজা বুলিও কোৱা যায় কাৰণ গড়গাঁৱলৈকে ষ্টাৰ্ট মানে উঠাই লৈ আছিলে চব চুহুমুঙে ক'লৈকে আনিছিলে দিহিঙলৈকে বকতা চুহুমুঙে ক'লৈকে আনিছিলে বকতালৈকে আনিছিলে যিটো আছিলে দিহিং নামৰ জেগা মানে সেইকাৰণে তেওঁক দিহিঙীয়া ৰজা বুলিও কোৱা যায় চুহুমুঙক আৰু তেওঁৰ পুতেক শুক্লেংমুঙে গড়গাঁৱলৈকে আনিছিলে হ'ব সেইকাৰণে এইটো গড়গঞা ৰজা বুলিও কোৱা যায় অ'কে আৰু এই সময়তে আমাৰ চিলাৰায়ে ইম্পৰ্টেণ্ট আছিলে শুক্লেংমুঙৰ ইম্পৰ্টেণ্ট শুক্লেংমুঙৰ যিটো মানে সময় সেই সময়টোৰ আটাইতকৈ ইম্পৰ্টেণ্ট যিটো ঘটনা আছিলে কোচসকলৰ লগত যুদ্ধ অ'কে কোচসকলৰ লগত যুদ্ধ কাৰণ চুহুমুঙৰ লগত অলৰেডি দুবাৰ তিনিবাৰ যুদ্ধ লাগি কিনে কোচসকলৰ বহুত বেয়াকৈ হাৰিছিলে কোচসকল কি হৈছিলে হাৰিছিলে চুহুমুঙৰ যুদ্ধত হেৰুব পৰা নাছিলে সেইকাৰণে কোচে চেকচাই আছিলে অ'কে ইমানো যুদ্ধ লগা নাছিলে বাট যিবাৰ অকণমান সৰু সুৰাকৈ কনফ্লিক ষ্টাৰ্ট হৈছিলে চুহুমুঙৰ সময়ৰ পৰা নেক্সট শুক্লেনমুঙৰ সময়ত সেই বেটলটো পূৰ্ণৰূপত হয় খুব ভালকৈ হয় কিন্তু প্ৰতিবাৰে শুক্লেনমুঙৰ লগতো যুদ্ধত জিকিব পৰা নাছিলে কোচসকলো অ'কে আৰু ইভেন এবাৰ নৰনাৰায়ণে তেওঁৰ ভায়েক চিলাৰাইক কোচ সাম্ৰাজ্যৰ পৰা মানে কোচ স্থানী চৰি কোচবিহাৰৰ পৰা এটা মানে আক্ৰমণ কৰিবলৈ পঠিয়াইছিলে আহোম কিংডম আৰু সেইকাৰণে কোচবিহাৰৰ পৰা কানেক্টিং কোচবিহাৰ নৰনাৰায়ণপুৰ নহয় কোচবিহাৰ কোচবিহাৰলৈকে এটা ৰাস্তা এটা বনাইছিলে আৰু সেই ৰাস্তাটো বনাইছিলে গোহাঁই কমল নামৰ নৰনাৰায়ণৰ বেলেগ এজন ভায়েকে সেইটো বাৰু কোচ সাম্ৰাজ্য কোচ ডাইনেষ্টিৰ কথা সেইটো বেলেগকৈ পঢ়িম বাট এই ৰাস্তাটোৰে শুক্লেনমুঙৰ সময়ত এই ৰাস্তাটো ক্ৰিয়েট কৰিছিলে কোচ ৰজা নৰনাৰায়ণে আৰু এই ৰাস্তাটোৰে আহোম ডাইনেষ্টি আক্ৰমণ কৰিবলৈ আগুৱাই আহিছিলে চিলেৰাই
ওকে তো এইটো বাৰু আমি হেৰিত পঢ়িম এই পইণ্টটো আমি কোচ ডাইনেষ্টিটো পঢ়িম বাৰু চুকলেংমুং হেড গড়গাঁও টেংক এক্সকেভেটেড নাগা আলি কনষ্ট্ৰাক্টেড তো এইটো এটা সৰু সৰু কুইজৰ নিচিনা বস্তু তো মনে ৰাখিবা নাগা আলি কোনে ষ্টাৰ্ট কৰিছিলে কোনে বনাইছিলে চুকলেংমুং তো চুকলেংমুঙৰ সময়ত ইম্পৰ্টেণ্ট কি হ'ল যে কোচসকলৰ লগত যুদ্ধ তো কনফ্লিক্ট এণ্ড বেটল উইথ কোচ কিংডম কিন্তু প্ৰতিবাৰে চুকলেংমুং কি হৈছিলে জিকিছিলে তেনেকৈ মনত ৰাখিব লাগিব জাষ্ট ষ্টাৰ্ট হৈছিলে যিটো জিকা হাৰা সেইটো কথা আহিব চুকলেংমুঙৰ পিছত তো চুকলেংমুঙক চুকলেংমুঙৰ নেচাৰ মৃত্যু হৈছিলে চুকলেংমুঙৰ তেনেকুৱা কোনো ডাঙৰ একো মানে ই হোৱা নাছিলে তাৰপিছতে আহিলে চুখাম্ফা চুখাম্ফা এবাৰ হাতীৰ পৰা পৰি কিনে তেওঁ খৰা হৈছিলে সেইকাৰণে তেওঁ খৰা ৰজা বুলিও কোৱা যায় তো ইমান এটা ইম্পৰ্টেণ্ট কথা নাই বাট এওঁৰ সময়ত কোচসকলৰ চিলাৰায়ে বেয়াকৈ আক্ৰমণ কৰিছিলে একদম চিলাৰায়ে আক্ৰমণ কৰিছিলে চুকলেংমুঙকো আক্ৰমণ কৰিছিলে তেওঁৰ লগতো চিলাৰায়ে হাৰিছিলে অলৰেডি কিন্তু চুখাম্ফাৰ সময়ত চুকলেংমুঙৰ পিছৰ চুখাম্ফাৰ সময়ত আকৌ আক্ৰমণ কৰিছিলে এইটো আছিলে আমাৰ এই পুতেক চুকলেংমুঙৰ পুতেক অৰ্থাৎ চুহুমুঙৰ নাতিয়াক অ'কে আৰু তেওঁক আমি খুৰা ৰজা বুলিও জনা যাওঁ তো খুৰা ৰজা হিচাপে কোনজন ৰজাক জনা যায় তো সেইজন আছিলে আমাৰ কি চুখাম্ফা চুহুমুঙক কি নামেৰে জনা যায় দিহিঙীয়া ৰজা চুহুমুঙৰ পুতেক চুকলেংমুঙক কি বুলি জনা যায় গড়গঞা ৰজা আৰু চুখাম্ফাক আমি কি নামেৰে জানো সেইজন আছিলে খুৰা ৰজা হ'ব চুখাম্ফা খ খ খুৰা তেনেকৈ মনত ৰাখিলে হ'ল অ'কে নেক্সট চিলেৰাই অকুপাইড আহোম কিংডম আহোম কেপিটেল গড়গাঁও তো এইটোৰ সময়তে চিলেৰাই আক্ৰমণ কৰিছিলে মোটামুটি 60,000 সৈন্য লৈ আহি কিনে আহোম সাম্ৰাজ্য আক্ৰমণ কৰিছিলে চিলেৰাই থ্ৰু গোহাঁই কমল আলী গোহাঁই কমল আলী হয় আৰু লগতে নৰনাৰায়ণো আহিছিলে চিলেৰাইৰ লগত নৰনাৰায়ণ আহিছিলে সৈন্যৰ পিছপিনে নিজৰ ঘৈণীয়েকৰ লগত আহিছিলে যুদ্ধ পিছপিনৰ পৰা চাইছিলে চিলেৰাইটো আৰু সেনাপতি আগপিনৰ পৰাই যুদ্ধ কৰে তো মুঠৰ ওপৰত সকলোৱে লগ লাগি এই চুখাম্পাৰ হাহাকাৰ লগাই কিনে দিছিলে আৰু চুখাম্পা পলাই গৈছিলে চুখাম্পা পলাই গৈ কিনে ক'ত চৰাই খঙত লৈছিলে আহোম যেতিয়া চিলাৰাই আহি কিনে গড়গাঁৱত উপস্থিত হৈছিলে এই খুৰা ৰজা গৈ কিনে ক'ত আক্ৰমণ কৰিছিলে চৰাই খং বুলি অ'কে তো এনেকৈ চৰাই খং অ'কে বাৰু যা নহওক তো কাৰ কোনজন ৰজাৰ সময়ত চিলেৰাই আহোম আক্ৰমণ কৰি আহোম কেপিটেল আমাৰ গড়গাঁও মানে গড়গাঁও অধিকাৰ কৰিছিলে সেইজন আছিলে চুখাম্ফা বা খুৰা ৰজাৰ সময়ত হ'ব চিলেৰাইয়ে খুৰা ৰজাৰ সময়ত বা চুখাম্ফাৰ সময়ত আহোম ডাইনেষ্টি আক্ৰমণ কৰিছিলে আৰু আহোমসকলৰ ৰাজধানী গড়গাঁও অধিকাৰ কৰিছিলে আৰু ক'লৈকে পলাই গৈছিলে খুৰা ৰজা বা চুখাম্পা চৰাই খঙলৈকে পলাই গৈছিলে হ'ব তাৰপিছতে তেওঁলোকৰ লগতে ট্ৰিটি অফ মাজুলী হয় ট্ৰিটি অফ মাজুলী কাৰ লগত হৈছিলে তেওঁৰ মাজত আৰু চিলাৰাইৰ মাজত হয় যিহেতু গড়গাঁও আক্ৰমণ গড়গাঁও কৰিছিলে অধিকাৰ তো তেওঁলোকৰ পলাই উৰাই যোৱাৰ বাদে বেলেগ উপায় নাছিলে তো নিজৰ জেগা কেনেকৈ ঘূৰি ল'ব সেইকাৰণে কি কৈছিলে এটা মানে সন্ধি স্থাপন কৰিছিলে কৈছিলে যে লাইক জিলাকে লওক হয় আমি কৰকাতল লাগিলে দি থাকিম ধন সোণ হাতী যুদ্ধৰ ক্ষতিপূৰণ যি যি দিব লাগে দি থাকিম লগতে আহোমসকলে নিজৰ দা ডাঙৰীয়াসকলৰ তিনিজন পুত্ৰ লগতে দুজন অফিচাৰ অ'কে দুজন বিষয়াকো কোচ ৰাজসভালৈকে পঠিয়াই দিছিলে অ'কে তো মুঠৰ ওপৰত খুৰা ৰজা পলাই গৈছিল খুৰা ৰজাৰ সময়ত গড়গাঁও আক্ৰমণ কৰি অধিকাৰ কৰিছিলে চিলেৰাইয়ে আৰু সেই সময়তে চিলেৰাইৰ লগত বা কোচসকলৰ লগত আহোমসকলৰ ট্ৰিটি অফ মাজুলী ছাইন হয় গতিকে ট্ৰিটি অফ মাজুলী কাৰ কাৰ মাজত হৈছিলে তো আহোম আৰু কোচসকলৰ মাজত বা ৰজাৰ নাম যদি কোৱা যায় চিলাৰাই বা নৰনাৰায়ণ আৰু ইফালে আমাৰ চুখাম্ফাৰ মাজত হ'ব তো চুখাম্ফা ডাইট অফ নেচাৰেল কজেছ ইন 1603 এট খোৱাং য'ত যলৈকে তেওঁ পলাই গৈছিলে
and his son Susamfa became the new Sorgodeo. Aru e Susamfar homoyote akromon hobo amar Ahom samrajyot Mughal hokolor. For the first time Mughal hokole start koribo. Mughal hokole. Mughal hokole akromon koribo start koribo. Etu bara beleg eta situation. Etu mai beleg homoy discuss korim. Thik ase? Thank you. To aha koru bhal pale. Next আমি ইয়াৰ পিছত সুসেম্ফা আৰু আহোম সকলৰ ডাইনেষ্টি বা আহোম সকলৰ ওপৰত মোগল সকলে কেনেকৈ কৰ পৰা কোন ফালে কেনেকৈ কেতিয়া আক্ৰমণ কৰিলে কোন জিকল কোন হয় নেক্সট ক্লাছত চাওঁ আৰু এই গুটেই গিতা ভিডিঅৰ ওপৰত আমি এটা বা দুটা এমচিকিউ আনিম তাতে গুটেই বিলাক বস্তু আমি ডিসকাস কৰিম ওকে এমচিকিউ আহিব সৰি এমচিকিউ আহিব আৰু তাতে আমি গুটেইখিনি বস্তু ডিসকাস কৰিম হ'ব থ্যাংক ইউ